ধন্যবাদ আর লাকি যেটা চ্যানেল চ্যানেলের জড়িয়ে সকল অসমবাসী রাইজল ভোগালী বিহু শুভেচ্ছা জানালো। হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। নমস্কার সকলকে, পুনর্বার মানে মূল ইউটিউব চ্যানেল আপনার স্বাগত জানাইছো। আজি একটা নতুন ব্লগের সঙ্গে মানে দিনটি স্টার্ট করছো। এটা এটা কেটা বাজিছে নাজানো, মই টাইমটো নাই চোৱা, মই চাই দিছোঁ ৰ'ব। 11:30 হৈছে আৰু আজি উৰুকা। মই পিন্ধি আছোঁ মেখেলা চাদৰ। দাদা এটা আহিছে, সি ক'লে কি মানে তাৰ নিউজ চেনেলত কাম কৰে, সি ক'লে কি তাৰ ভিডিঅ' ক্লিপ ল'ব বা মোক ফটো দুখনমান মাৰি দিবও আহিছে। এতিয়া মানে প্ৰশান্ত দা চিনি পাবই, মই এটা ব্লগত দেখাইছিলোঁ চাগে। এতিয়া মই ভাবিছোঁ কি দিনটো কি কৰোঁ, কি কি বনাওঁ, পিঠা বনাওঁ, আজি মানে ষ্টাৰ্টিং কৰি দিছোঁ, আপোনালোকক চব শ্বেয়াৰ কৰি থাকিম। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। এয়া আমি এতিয়া পাকঘৰত। কি ক'বা প্ৰশান্ত দা, তুমি কোৱা। সামগ্রিক পরিবেশ ভোগালী বিহুলৈ মাত্র কেইটামান মুহূর্ত বাকি। তেনে পাক্ষত চলিছে, চৌদিকে চলিছে এতিয়া হেপাহৰ ভোগালী কাদৰা বিয়া প্ৰস্তুতি। আৰু আজি যদি উৰুকা আৰু উৰুকা সকলোৱে একেলগে তৃপ্তিৰ এসাজ খাবৰ বাবে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ মেটেকা এটা অঞ্চলত এখন বাসগৃহত উপস্থিত আছোঁ। আৰু ইয়াত কিদৰে গৃহিণীসকলে পিঠা বনাত ব্যস্ত হৈছে, সামগ্ৰিক পৰিৱেশ সতীত্ব চাহিল আছে, চাহিলে দেখাব এইদৰে সুন্দৰভাৱে সকলো গৃহিণী একেলগে একত্ৰিত হৈ এইদৰে পিঠা বনোৱা পৰিৱেশ সৃষ্টি হৈছে। কিদৰে পিঠা বনাইছে আমি সামগ্ৰিক পৰিৱেশ গান স্পষ্ট সকলে দেখাইছোঁ। এইদৰে সকলো গৃহিণীসকলে এইদৰে শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে, সুন্দৰভাৱে তেওঁলোকে তিল পিঠা, ঘিলা পিঠা আদি নিৰ্মাণ কৰি আছে। আমি তেওঁলোকক ভাষ্য ল'ব চেষ্টা কৰিম। বৰ্তমান দান স্পৰ্শকসকলক যি সামগ্ৰিক পৰিৱেশ, এই পিঠা বনোৱা যি পৰিৱেশ, আমি স্পৰ্শকসকলক এই মেটেকা অঞ্চলৰ পৰা এখন বাসগৃহৰ পৰা আমি এইদৰে দেখাবলৈ সক্ষম হৈছোঁ। এগৰাকী যুৱতী আছে, তেওঁৰ পৰা আমি চেষ্টা কৰিম। ভণ্টি, বিহু প্ৰস্তুতি কেনেকুৱা চলিছে? মই বনাইছো তিল পিঠা, তাৰপৰা ঘিলা পিঠা আৰু নিমকি কেক, সেইবিলাক বনাই আছো। বিভিন্ন ধৰণৰ পিঠা পনা বনত ব্যস্ত হৈছে গৃহিণী আছে। খুড়ী, কি কি পিঠা বনাইছে? তিল পিঠা বনাইছো, ঘিলা পিঠা বনাইছো আৰু লস্কৰ বনাইছো, এমুখীয়া পিঠা, শিৱসাগৰ মেটেকা অঞ্চলৰ এখন বাসগৃহত দেখা যায় কিদৰে গৃহিণীসকলে আৰু যুৱতীসকলে পাকঘৰত আহি এইদৰে পিঠা পনা বনোৱা ব্যস্ত হৈছে। আমি সামগ্ৰিক পৰিৱেশ ডান্স কৰিবলৈ কিবা কথা হ'ব সক্ষম হ'লো। খুড়ী আহি বহুত দেৰিকৈ পালেহি, সেইকাৰণে একচুৱেলি এয়া আমাৰ খুড়ীহঁতৰ ঘৰত আমি চুটটো লৈছিলোঁ, তেওঁ মেইন ভালিকনীয়ে আহি নাপালেহি, সেইটো কাৰণে তেওঁ আহোঁতে গান এটা লৈ দিলে, হাঁহি হাঁহি সকলো আমি পূৰা ব্যস্ত হৈ পৰিলোঁ। মেইন ভালিকনীয়ে যেতিয়া নাই আমাৰ ফটো চটো মাৰি পিনি হৈ গ'ল, ফটো মাৰিলোঁ, নিউজতো ওলালোঁ। আৰু প্ৰশান্ত দা এতিয়া যায়গৈ, সিহঁতকো আগবঢ়াই দিওঁ, তাৰপৰা এতিয়া মই কাপোৰ খুলিম আৰু মই বনাম নিমকি কেক, আপোনালোকক দেখাই যাম কি কি বনাওঁ। আৰু এতিয়া যায়গৈ প্ৰশান্ত দা। এতিয়া প্ৰশান্ত দা আজি আমাৰ ঘৰলৈ আহিলে, কৈ দিয়ক কিবা এটা। হয়, আজি যিহেতু উৰুকা আৰু উৰুকাৰ যি সামগ্ৰিক পৰিৱেশ, ক'ৰবাত মাছ ধৰিছে, ক'ৰবাত পিঠা পনা ব্যস্ত বনোৱা ব্যস্ত হৈছে, মুঠৰ ভোগালীক লৈ যিটো ব্যস্ততা সম্পূৰ্ণ এতিয়া পৰিলক্ষিত হৈছে। আৰু যি থলুৱা আমি অতীজৰ পৰাই আমি মেটেকাল গ'লে তাত যিটো পৰম্পৰাসমূহ পিঠা বনোৱাৰ পৰা আৰম্ভ কৰি সকলো মানে চহা জীৱনত কৃষি জীৱনৰ লগত জড়িত সকলো পৰম্পৰা এইখিনি মেটেকাত ধুনীয়াকৈ প্ৰতিফলিত হয়। সেয়ে মই লাকীক ফোন কৰি লাকীক ক'লোঁ যে লাকী, তহঁতৰ ঘৰৰ ওচৰত কিবা পিঠা চিঠা বনোৱা নকৰা পৰিৱেশ পাম নেকি? আমাৰ ঘৰতে বনাই আছোঁ, আপুনি আহিব পাৰে ল'ব পাৰে। ইয়াত আহিলোঁ সুন্দৰভাৱে যি পিঠা বনোৱাৰ
পরিবেশ আমি ইয়াত ক্যামেরা আবদ্ধ করলো আর নিউজে পড়া নিউজে প্রচার করলো আর বর্তমান লাকি আছে আর লাকি চ্যানেলটা চাব সম্পূর্ণ যে পরিবেশ কি পিঠা বনাইছে কি আমি নিউজ করেছিল সম্পূর্ণ পরিবেশ আপনি এই নিউজ চ্যানেলে পাব নিউজ চ্যানেল ইউটিউব চ্যানেল ইউটিউব চ্যানেল পাব আর গতিকে সবকে সাবলে অনুরোধ জানাইছো থ্যাংক ইউ আর তোমালৈ মানে ভোগালী বিহু শুভেচ্ছা ধন্যবাদ আর লাকি যে চ্যানেলের জড়িয়ে সকলবাসী রাইজল ভোগালী বিহু শুভেচ্ছা জানালো আর এই চ্যানেলটা খুব মরমর খুব আদরের চাব আপনাদের আর যে থলু যে পরম্পরা আপনি এই চ্যানেলটা শিখে পাব আপনি ধন্যবাদ থ্যাংক ইউ শিৱসাগৰ মেটেকাৰ জিয়াৰী বোৱাৰী সকলে ব্যস্ত হৈ পৰিছে পিঠা পনা আদি প্ৰস্তুত কৰাত গীতে মাতে আখলতে ভোগালীৰ আনন্দ উপভোগ কৰিছে জিয়াৰী বোৱাৰী সকলে তিল পিঠা বনাইছো ঘিলা পিঠা বনাইছো আৰু লস্কৰা বনাইছো নিমখীয়া পিঠা নাৰিকল দিয়া পিঠা এইবিলাক বনাইছো আৰু কেক নিমকি এইবিলাক বনাম এবাৰ প্ৰথম বনাইছো তিল পিঠা এইকেইটা বনালো ভালেই মায়ে শিকাই আছে আৰু তাতে বনাই মেলি এতিয়া নাজানো এতিয়া কেনেকুৱা পায় মই বনাইছো তিল পিঠা তাৰপৰা ঘিলা পিঠা আৰু নিমকি কেক সেইবিলাক বনাই আছো এনেদৰেই এতিয়া ভোগালীৰ আনন্দত আত্মহাৰা হৈছে সমগ্ৰ ৰাজ্যবাসী হ'ব এতিয়া যা আৰু মেজি কৰিছোঁ তাৰপৰা এতিয়া ঘৰলৈ যাম তাৰপৰা মই খাই থাকিম মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মই নাহা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল আৰু এয়া আমাৰ মাঘ বিহুৰ মানে আয়োজন কৰিছোঁ আপোনালোকৰ কাৰণে সকলো বিহু খাবলৈ আহিব আৰু এতিয়া ইয়াতে ব্লগটো সামৰি দিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে মোক লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কেতিয়াও নাপাহৰিব সকলোলৈ পুনৰবাৰ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ